এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি লৈ ONGCৰ 7.5 কোটি টকাৰ অনুদান বানপানীৰ ফলত ৰাজ্যখনত প্ৰাণ হেৰুৱা লোকৰ পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে বানপানীত ক্ষতিগ্ৰস্ত পৰিয়ালৰ সহায় হোৱাকৈ সাহায্য প্ৰদান কৰিছে পৰৱৰ্তী খবৰটো হৈছে পুনৰবাৰ ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ ৰাজ্যত হঠাতে বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ মঙলবাৰৰ দিনটোত ৰাজ্যত নতুনকৈ কৰোনাত আক্ৰান্ত হৈছে 210 গৰাকী লোক দিনটোত কোভিড পজিটিভিটি ৰেট 10.14% কামৰূপ মহানগৰ জিলাত মঙলবাৰৰ দিনটোত 98 গৰাকী লোক আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে বৰ্ধিত কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে কোভিড হাস্পাতালসমূহক পুনৰ সাজু কৰি তোলা হৈছে সকলোকে কোভিড নীতি মানি চলিবলৈ আহ্বান জনাইছে অসম চৰকাৰে আন এটা খবৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজিৰ দিন কত গল আজিৰ দিনৰ এইবাৰ মাদমাৰ পুনৰ বৃদ্ধি পাইছে ৰন্তন গেছৰ চিলিণ্ডাৰৰ মূল্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজিৰ দিনৰ সপোন দেখুৱাই শাসনলৈ অহা নৰেন্দ্ৰ মোদীৰ চৰকাৰে আজি দেশৰ সাধাৰণ জনসাধাৰণৰ মূৰত ৰামটাঙোন সুদাই পুনৰ বৃদ্ধি কৰিলে গৰুৱা ব্যৱহাৰ্য ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য সেই মৰ্মে গৰুৱা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্যৰ প্ৰতি চিলিণ্ডাৰত 50 টকাকৈ বৃদ্ধি কৰা হৈছে আজিৰে পৰা দেশৰ জনসাধাৰণে 14.2 কিলোগ্ৰাম ওজনৰ গৰুৱা তরল পেট্রোলিয়াম গ্যাস সিলিন্ডারক ক্রয়ৰ বাবে ব্যয় কৰিব লাগিব অতিরিক্ত 50 টকা প্ৰত্যেকটো সিলিন্ডাৰৰ মূল্য এতিয়া মূল্য 50 টকাকৈ বৃদ্ধি কৰা হৈছে চলিত বৰ্ষত কেইবাবাৰো গ্যাস সিলিন্ডাৰৰ ব্যাপক মূল্য বৃদ্ধিয়ে জ্বলাকলা খুৱাইছে দেশৰ সাধাৰণ জনতাক তাৰ পিছতো আজি পুনৰ 50 টকা বৃদ্ধিৰ পাছত আকালংগী হৈ পৰিছে সিলিন্ডাৰৰ মূল্য পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যিক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে মুছলমানৰ বাবে ৰাজ্যৰ 5 ইছলাম ধৰ্মীয় জনগোষ্ঠীলৈ অসমীয়া খিলঞ্জীয়া মুছলমানৰ স্বীকৃতি যোৱাকালি অনুষ্ঠিত অসম চৰকাৰৰ কেবিনেট বৈঠকত ৰাজ্যিক কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে বৈঠকৰ পিছত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এক সংবাদমেল আয়োজন কৰি কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্ত সম্পৰ্কে অৱগত কৰে কেবিনেটৰ সিদ্ধান্ত মৰ্মে গৰিয়া মৰিয়া দেহী জলা আৰু ছৈদ এই জনগোষ্ঠীৰ ইছলাম ধৰ্মাৱলম্বী লোকক অসমীয়া খিলঞ্জীয়া মুছলমানৰ স্বীকৃতি দিয়া হৈছে আন এটা খবৰ হৈছে এইবাৰ মেট্ৰিকত প্ৰথম বিভাগ পোৱা শিক্ষাৰ্থীয়ে নাপাব লেপটপ কিন্তু লাভ কৰিব নগদ 16,000 টকা জনতা ভৱনত অনুষ্ঠিত কেবিনেট বৈঠকত ৰাজ্য চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ লগতে মেট্ৰিক উত্তীৰ্ণ পৰীক্ষাৰ্থীসকললৈও এক ডাঙৰ সকাহ প্ৰদান কৰিছে বৈঠকৰ অন্তত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু কেশৱ মহন্তই সংবাদমেল সম্বোধন কৰি কৈছে যে এইবাৰ পূৰ্বৰ পৰা চলি অহা আনন্দৰাম বঁটাত লেপটপ প্ৰাধান্য কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মেট্ৰিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীসকলক লেপটপৰ পৰিৱৰ্তে নগদ 16,000 টকাকৈ দিয়াৰ সিদ্ধান্ত লৈছে ইয়াৰ উপৰি কেবিনেটত ৰাজ্যৰ পৌৰসভা পৌৰপতি আৰু উপ পৌৰপতিসকলৰ দৰমহা 5,000 টকাকৈ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে